নমস্কাৰ প্ৰিয় অন্যান্যসকল, স্বাগতম জনাইছোঁ আমাৰ এটা নতুন ভিডিঅ'লৈ তথা আমাৰ এই এষ্ট্ৰলজি চেনেললৈ, য'ত সদায় কিছুমান আমি আছামিছ এষ্ট্ৰলজি বিষয়ক ভিডিঅ' ৰচনা কৰোঁ। পলকিন্তু আজি বিষয়ে জানি লওঁ 10 জানুৱাৰী তাৰিখে কোনকেইটা ৰাখি ভাগ্য খুলিব গৈ আছে আৰু তেওঁলোকৰ ভাগ্যফল কেনেকুৱা হ'ব। আৰু তাৰ লগতে আপোনালোকক অনুৰোধ জনাওঁ যে আমাৰ চেনেলটোৰ যদি ভিডিঅ'বিলাক ভাল লাগে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰটো কৰিবই, লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব এনেধৰণৰ ভিডিঅ' সদায় পাই থাকিবলৈ। আহক তেন্তে আমি এতিয়া মূল ভিডিঅ'লৈ আগবাঢ়ি যাওঁ। পনন্নবীসকল, 10 জানুৱাৰী 2021 চনত এইকেইটা ৰাশিৰ বিশেষ ধৰণৰ ভাগ্য খুলিব, এওঁলোকৰ ভাগ্য সুপ্ৰসন্ন হ'ব, যাৰ বাবে এওঁলোকে জীৱনত বিশেষ ধৰণৰ সফলতা লাভ কৰিব, সুখ লাভ কৰিব, জীৱনত আশানুৰূপ ফল লাভ কৰিব, মামলা মোকদ্দমাত জয় হ'ব পাৰিব, বাদ বিবাদৰ পৰা আঁতৰি থাকিলে শুভ ফল লাভ কৰিব, লগতে শত্ৰু দমন কৰিব পাৰিব, সমাজত মান সন্মান প্ৰতিষ্ঠা বৃদ্ধি পাব, পৰিয়ালত সুখ শান্তিৰ ভাগ্য বৃদ্ধি হ'ব। চাবলৈ গ'লে আপোনালোকৰ পৰিয়ালত সদস্যবোৰৰ মাজত মিলাপ্ৰীতি ভাবগতকৈ বৃদ্ধি হ'ব, দাম্পত্য জীৱনো কৰিব, জীৱনসংগীৰ লগত সম্পৰ্ক মধুৰ হ'ব, লগতে চাকৰিটো উন্নতি হোৱা দেখা যায়, ব্যৱসায় বৃদ্ধি হ'ব, আৰ্থিক অৱস্থা বেয়া নহয়, শিক্ষা দীক্ষাৰ ক্ষেত্ৰতো উন্নত হ'ব, লগতে স্বাস্থ্য প্ৰেম প্ৰণয় আদিতো উন্নতি হোৱা দেখা যায়। মোৰ চাবলৈ গ'লে আপোনালোকৰ দুখ দিশে উন্নতি হ'ব। এই বিশেষভাৱে ভাগ্য চলি উঠা ৰাশিকেইটা হৈছে মেহ, কৰ্কট, কন্যা আৰু কুম্ভ ৰাশি। বনানুবীসকল, এই চাৰিটা হৈছে প্ৰধান ৰাশি যিকেইটা 10 জানুৱাৰী 2021 চনত বিশেষৰূপে ভাগ্যলীৰূপে পৰিগণিত হ'ব গৈ আছে। যদি ভিডিঅ'টো ভাল লাগিল লাইক কমেণ্ট শ্বেয়াৰ কৰি দিব আৰু সদায় এনেধৰণৰ আছামিছ এষ্ট্ৰলজি বিষয়ক ভিডিঅ' পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব। ধন্যবাদ।